Hello friends, কি খবৰ আপোনালোকৰ? মই ভালে আছো। তো আজি আপোনালোকক মই দেখাইছো আমাৰ এক্সামৰ কিছু মানে ভাল লগা মুহূৰ্ত। এয়া স্যার সকলৰ লগত আমি বহুত মানে ফূৰ্তি কৰো আৰু ৰিপুডেট স্যার হত আছে আমাৰ লগত পৰা বিএড আমাৰ থাৰ্ড সেমৰ সেশনেল এক্সাম চলি আছে আৰু এয়া সকলোকে ইমান ধুনীয়া লাগে পৰীক্ষাৰ মুহূৰ্ত আমি বহুত ফূৰ্তি কৰো। এয়া সেকেণ্ড ইয়াৰ আছিল আমাৰ মেথমেটিক্স আছিল যেতিয়া তাৰপিছত এনেকৈ মোৰ লিখা হৈ গ'ল আৰু প্ৰথমে এয়া সকলোৱে লিখি আছে চাওকচোন মোৰ প্ৰথমে লিখা হৈ গ'ল এয়া ছবিতা লিখি আছে মই ভাবিলোঁ অলপমান স্মৃতি হিচাপে খাচি থওঁ আৰু